দেশ আৰু সমাজৰ মংগলৰ নিমিত্তে যিসকল লোকে জীৱন নিপাত কৰি গ'ল সেইসকল মানৱ কল্যাণৰ ভিতৰত অসমৰ জনপ্ৰিয় নেতা গোবিনাথ বৰদলৈও এজন। তেওঁ আছিল এগৰাকী গান্ধীবাদী নেতা। সমাজৰ মানুহক আপোন কৰি ল'ব পৰা তেওঁৰ আছিল এখন বহল অন্তৰ। সেই গুণে তেওঁ সমাজখনক ঘৰ জ্ঞান কৰিব পাৰিছিল। মানৱ জীৱনৰ এইটো এটা বৰ ডাঙৰ গুণ। পাছপৰা অসমীয়া সমাজখনক হৃদয় থাপনাত লৈ কেনেকৈ এই সমাজখন প্ৰগতিৰ পথেৰে আগুৱাই নি বিশ্বৰ দৰবাৰত তুলিব পাৰে, গোপীনাথ বৰদলৈ ডাঙৰীয়াৰ সেইটোৱে আছিল একমাত্ৰ চিন্তা, স্বপ্ন আৰু জীৱনজোৰা সাধনা। তেওঁ অসমত সত্য, শান্তি আৰু প্ৰেম ধৰ্ম প্ৰতিষ্ঠা কৰি এখন সুন্দৰ, সুতাম অসম, বহল অসম গঢ়াৰ পৰিকল্পনা হাতত লৈছিল। মুখ্যমন্ত্ৰী থকা কালত তেওঁৰ পৰা সকলো প্ৰজাই সমানে মৰম, স্নেহ আৰু আদৰ লাভ কৰিছিল। সেয়ে অসমবাসীৰ মাজত গোপীনাথ বৰদলৈ মৰিও অমৰ হৈ থাকিব। যুগে যুগে অসমীয়া সমাজে তেওঁৰ গুণানুকীৰ্তন কৰিব। লোকপ্ৰিয় গোপীনাথ বৰদলৈ তেওঁ অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী তথা ৰাষ্ট্ৰভাষা হিন্দীৰ সৈতিকী আছিল। তেওঁ 1890 চনৰ 6 জুন তাৰিখে নগাঁও জিলাৰ ৰহাত জন্মগ্ৰহণ কৰিছিল। তেওঁৰ দেউতাকৰ নাম ডাক্তৰ বুধেশ্বৰ বৰদলৈ আৰু মাতৃৰ নাম আছিল প্ৰণেশ্বৰী দেৱী। লোকপ্ৰিয় গোপীনাথ বৰদলৈ প্ৰাথমিক শিক্ষা ৰহাতেই আৰম্ভ হয়। তেওঁ এগৰাকী মেধাৱী ছাত্ৰ আছিল। 1907 চনত শিক্ষাৰ্থীৰে গুৱাহাটী কটন কলেজিয়েট স্কুলৰ পৰা মেট্ৰিক পৰীক্ষা পাছ কৰিছিল। তাৰপিছত কটন কলেজৰ পৰা তেওঁ আই পৰীক্ষাত উত্তীৰ্ণ হয়। উচ্চ শিক্ষাৰ বাবে তেওঁ কলকাতালৈ গৈছিল আৰু তাৰ পৰাই তেওঁ BA MA আৰু ওকালতি ডিগ্ৰী গ্ৰহণ কৰে। মহাত্মা গান্ধীৰ আহ্বানত তেওঁ স্বাধীনতা আন্দোলনত জঁপিয়াই পৰিছিল আৰু এই সময়ছোৱাতে তেওঁ কেইবাবাৰো জেললৈ গৈছিল। তেওঁ জেলতে শ্ৰী ৰামচন্দ্ৰ, বুদ্ধদেৱ, হজৰত মহম্মদ আদি জীৱনী গ্ৰন্থসমূহ ৰচনা কৰিছিল। ইয়াৰ উপৰি তেখেতৰ দ্বাৰা বিৰচিত আন 2খন গ্ৰন্থ হৈছিল মহাত্মা গান্ধী আৰু অনাসক্তি যোগ। তেওঁ অতি সহজ সৰল আৰু উচ্চ ভাৱাপন্ন আছিল। তেওঁ সদায় অসমবাসীৰ উপকাৰ আৰু উন্নতিৰ হকে কাম কৰিছিল। অসমৰ ৰাইজে তেওঁক অত্যন্ত ভাল পাইছিল, সেইবাবে তেওঁ লোকপ্ৰিয় নামেৰে জনাজাত হ'ল। ভাৰত চৰকাৰে 1999 চনত তেওঁৰ মৃত্যুৰ পিছত ভাৰত ৰত্ন উপাধিৰে সন্মানিত কৰিছিল। আৰু আজি তেখেতৰ জন্মদিৱসত গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিলোঁ। নিউজ ডেস্ক, ৰিচ টাইম।